এতিয়া সমস্যাবোৰ যে ভাঙি উঠিলে, তেতিয়া মই কলো এতিয়া আপোনালোকক কওক কোনটো সমস্যা আগে কৰি পেলাই, এই ছাৰ সব আগেই লাগে। মই কলো সেইটো নহয়, ধৰক কিছুমান সমস্যা আপোনাক বেছি কষ্ট দিছে, আমি তেতিয়া কাগজ কাটি নিওঁ, এইটো ভেন ডায়াগ্ৰাম কয় বা চাপাতি ডায়াগ্ৰাম কয়, এইবিলাক এক্সাৰচাইজ বিলাতত ওলাইছিল, উন্নয়নমূলক দেশত প্ৰয়োগ হৈছে। সৰুখন লুচি আকাৰৰ কাগজখনৰ পৰা একেবাৰে ডাঙৰ গোল কাগজলৈ আমি চাইজ লৈ বোলে সেই চাইজ মতে তুমি যিটো সমস্যা ডাঙৰ ডাঙৰ কাগজখন থোৱা কাষত। তাৰপিছত সিহঁতৰ মাজত আলোচনা হ'ল, তেওঁলোকে আলোচনা কৰি ক'লে এই তিনিটা ডাঙৰ কাগজ থওক, অলপ তৰ্কও হয় বিতৰ্ক, সেইটো এটা গুড ডেমক্ৰেটিক এক্সাৰচাইজ। তাৰপিছত তাৰপিছত তেওঁলোকে অলপ দেৰি পাছত পোন্ধৰটা প্ৰায়ৰিটাইজ গ্ৰেডিং কৰি দিলে যে কোনটো সমস্যা এক নম্বৰত আহিল কোনটো। তাৰপিছত আমি বহোঁ, আকৌ বহি পেলাই এটা বিশ্লেষণ কৰোঁ, এই ডাঙৰ সমস্যাটো কিয় সৃষ্টি হ'ল, কিয় ডাঙৰ, কেনেকৈ সৃষ্টি হ'ল, কোনে বেছি ভুগিছে, এতিয়া আপোনালোকে ৰাইজৰ ফালৰ পৰা কিবা সমাধানৰ ব্যৱস্থা লৈছে নেকি, চৰকাৰৰ পৰা কি আশা কৰিছে, চৰকাৰে কি কৰিব লাগিব, আৰু আপোনালোকৰো কিবা কৰণীয় আছে নেকি, এই এটা বিশ্লেষণটোৱে পৰিকল্পনা, সম্পদ কিমান লাগিব, কি কি ইণ্টাৰভেনশ্যন লাগিব, এনেকে বহি পোন্ধৰটা ছেক্টৰ বা দেখাত সৰু কিন্তু এইকেইটা ছেক্টৰ এটা এটা চেনিটেশ্যন আছে, ছ'চিয়েল ৱেলফেয়াৰ আছে, এডুকেশ্যন আছে, হেল্থ আছে, সেই ছেক্টৰত এটা এটা পৰিকল্পনা সেই গাঁওখনৰ ওলাই আহিব। সেই সময়ত যদি সেই বিভাগৰ মানুহবিলাক লগত থাকে, লগে লগে কেপচাৰ কৰিব। এতেকে এই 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 এক্সাৰচাইজবোৰক কয় পাৰ্টিচিপেটৰি ৰুৰেল এপ্ৰেজেল টেকনিক। এনেকুৱা উল্লেখ এক্সাৰচাইজ আছে, মেপ অঁকা হয়, ক'ৰবাত ৰিচোৰ্চ মেপ বুলি কোৱা হয়, ক'ৰবাত ছ'চিয়েল মেপিং কয়, বহুত, আৰু য'ত অশিক্ষিত মানুহ যোগদান কৰিব পাৰে আৰু ধুনীয়াকৈ এনেকুৱা যদি কিছুমান বহুত এক্সাৰচাইজ আছে, এখন গাঁৱত যদি আপুনি দিনটো এনেকুৱা এক্সাৰচাইজ এটোৰ পাছত ইটো ইটোৰ পাছত কৰে, গাঁওখনৰ বিষয়ে জানিবলৈ আপোনাৰ আৰু একো বাকী নাথাকে। এতেকে আজিকালি যে কয় পাৰ্টিচিপেটৰী প্লেনিং, আপুনিও মোক আৰম্ভ কৰোতেই কৈছে ৰাইজৰ অংশগ্ৰহণৰ দ্বাৰা পৰিকল্পনা, একচুৱেলি এইটো অংশগ্ৰহণটো কি, এনেই গ্ৰামসভাত মাইক এটা লগাই লৈ ৰাইজক ভাষণ দিলে এইটো পাৰ্টিচিপেটৰী নকয়, মানুহ ফিজিকেলি আহে, মেণ্টেলি দে আৰ এটেণ্ডেঞ্চ এণ্ড পাৰ্টিচিপেশ্যন দিয়া টু থিংছ, এটেণ্ডেঞ্চ হ'ব, পাৰ্টিচিপেশ্যন নহ'ব। এই যে মই কথাখিনি কলো, সেইখন এখন গ্ৰাম সভা, মৰা পুৰুষো ৰৈ আছে, প্ৰেক্টিকেল গ্ৰাম সভা, তাত গোটেই আঁচনি। তেনেকে আৰু এখন গাঁৱত মই গৈছিলো এদিন, ৰিচোৰ্চ মেপ আঁকিছে, কি আছে ছ'চিয়েল মেপ আঁকিছে, মই কলো মহিলাখিনিয়ে বেলেগে আঁককচোন, পুৰুষে বেলেগে আঁকক। তেওঁলোকে সেইদিনা আঁকিছে, মই কৈছে ছাৰ আমাৰ ইয়াত বান বিধ্বস্ত এৰিয়া, মই কলো পি আৰ এক্সাৰচাইজ, আপোনালোকে শব্দটো বুজি নাপাব মিনিংটো, আপোনালোকে আঁককচোন এনেকে মেপবোৰ আঁকি আঁকি মোক দেখুৱাওক, ক'ত ৰাস্তা আছে কি আছে, ইমান ধুনীয়াকে আঁকিছে, আমি বহুত বিভাগৰ মানুহ গৈছো একেলগে, ৰাস্তাবোৰ চিকি আছে ছাৰ, এডুকুৰীৰ পৰা আকৌ নাই, সেই পাহাৰটোৰ পৰা খৰি কাটো, গোটেই বাৰিষা আমাৰ ভৰি ভৰি পানীয়ে খাইছে, আঁঠুৰ সমান পানী হয়, ল'ৰা ছোৱালী পানীত পৰে, স্কুললে কোলাত বুকুচাত লৈ যাওঁ, সেইবিলাক কৈছে। মোক ঠিক আছে, ক'ত ক'ত চিকি আছে, কোনডোখৰ বেছি দ, ক'ত মাটি ভৰাব লাগিব, ক'ত লুংলুঙীয়া ৰাস্তা বনালে বহুত কাম হ'ব তেওঁলোক, আৰু কৈছে যে ছাৰ ডাঙৰ কথা, আমাৰ এতিয়ালৈকে এই গাঁওখনত তিনিটা মাত্ৰ টিউবৱেল মানুহ হৈছে 240 ঘৰ, এগৰাকী আইতাই কান্দিছে, বোলো আইতাই কিয় কান্দিছে, বোলে নহয় মানে মোৰ দুখ লাগিছে কিয়, তেওঁ কৈছে আঁকি গৈ আছে দেই, তেওঁ তিনিটা টিউবৱেল ক'ত আছে তেওঁ আঁকিও দিছে বহুত দূৰ, বোলে এগৰাকী মানুহে পানী আনিবলৈ দুবাল্টি পানী আনিবলৈ 45 মিনিট সময় লাগে, দুকলহ বা দুবাল্টি, বোলো ঠিক বৰ ডাঙৰ কথা হৈছে, এইটো এইটো হয়তো দৃষ্টিগোচৰ হোৱা নাই, আমি আজি আপোনাৰ পৰিকল্পনা সেইকাৰণে গৈছো গাঁওখনলৈ, তেতিয়া ঠিক আছে কি কৰা হ'ব, বুঝিছে ছাৰ আৰু আমাক আৰু 13টা টিউবৱেল লাগে, তেতিয়া আমি 5 মিনিট 10 মিনিটত আনিব, বোলে বহুৱাকচোন ক'ত ক'ত লাগে, সেইটোৱে সেই অশিক্ষিত মানুহে পৰিকল্পনা, ধৰক এইডোকৰিত এটা এইডোকৰিত এজনী মানুহে চিঞৰিছে এতিয়াও মোৰ 20 মিনিট লাগিব, মই বোলো 14টা কৰি দিয়ক। সংশ্লিষ্ট বিভাগৰ বিষয়া এজন ভাগ্যক্ৰমে আমাৰ লগত আছিল, বোলে চাওকচোন এইটো বস্তুটো বোলে ইমান ধুনীয়াকে মই কৰি দিম দুমাহৰ ভিতৰত, মই তথাপি ধেমালিৰে সুধিলো আপুনি ইমান দিন কিয় কৰা নাছিল, বোলে নহয় ছাৰ এই ব্যৱস্থাটো আপোনালোকে আজি যি দেখুৱালে সেইটো সঁচাকৈ খুব ভাল ব্যৱস্থা, ৰাইজৰ লগত বহি আমি বছৰত যদি এবাৰো এনেকে কৰোঁ, তেতিয়া এই চুকে কোনে হয়, এইটো অসম্ভৱ, চুকে কোনে যদি আমি ৰাইজৰ লগত এনেকুৱা কিবা পাৰ্টিচিপেটৰী এপ্ৰ'চ নলওঁ, সেই সমস্যা সেই গাঁওখন হয়তো সেই আইতা বুঢ়ী কিয় কান্দিছিল জানে, তেওঁ মানে জীয়ৰী সেইখন গাঁৱৰে, বোৱাৰীও সেইখন গাঁৱৰে হ'ল, আইতাও হ'ল, কিন্তু তেওঁ কৈছে মই গোটেই জীৱনটো কিন্তু পানী কঢ়িয়াই আছো,
এতেকে হয়তো হয় আকৌ কেতিয়াবা পানী টিউবৱেল বেয়া হয় তেতিয়া কৈছে নহয় ছাৰ আমাকে খেলি দিয়ক তেতিয়া আমাৰ ইংলিছত যিটো কয় ড্ৰেজাৰী সেইটো দূৰ হ'ব এতেকে তেতিয়া পৰিকল্পনাত সেইদিনা সোমালে হয়তো কোনো বহু বছৰৰ মূৰত সেই পৰিকল্পনাত এতেকে আজি যে আপুনি যিটো কৈছে আমাৰ গাঁও আমাৰ আঁচনি এইবোৰ এনেকে ৰাইজৰ লগত গৈ কৰা পৰিকল্পনা মই গোটেই বছৰটো কৰিবলৈ কোৱা নাই আমি এটা অভিযান আকাৰত লওঁ আৰু আমি এখন মেনুৱেল বনাইছো চব বিভাগক আমি প্ৰশিক্ষণ দিছো পঞ্চায়তৰ প্ৰতিনিধিসকলক প্ৰশিক্ষণ দিছো আৰু এই যে প্ৰক্ৰিয়াটো গাঁৱত চলিব প্ৰত্যেকখন গাঁও পঞ্চায়ত ধৰক 30 দিনে এই প্ৰক্ৰিয়াটো চলাব গ্ৰামসভা 3খন হ'ব প্ৰথমে গ্ৰামসভাত এই বস্তুটো বুজাব ৰাইজক বুজাব যে এনেকুৱা এটা প্ৰক্ৰিয়া ল'ব লাগে কিয় ল'ব লাগে পৰিকল্পনা কি চতুৰ্থ বিত্ত 14 ফাইনেন্স কমিশ্যনৰ পৰা কিমান টকা আহিব আমাৰ এনেগা আছে অন্য আছে কিন্তু অন্য বিভাগবিলাকো আছে সেইবিলাক আঁচনি কি এইবিলাক আলোচনা কৰি প্ৰথমে এখন গাঁও পঞ্চায়তে গ্ৰামসভা পাতিব যে আমি এনেকুৱা এটা পৰিকল্পনা ব্যৱস্থা ল'ব লৈছো তাৰ পদক্ষেপবোৰ ক'ব এই যে এনেকে পি আৰ এক্সাৰচাইজ কৰিব গ্ৰামসভালৈ যোৱাৰ আগতে গাঁৱে গাঁৱে নক্সা আঁকিব টীম ঘূৰি ফুৰিব এইবোৰ বুজোৱা হ'ব আৰু তেনেকে আমি টীম বনাইছো মানে গোটেই গাঁওখনক প্ৰশিক্ষণ দিব নোৱাৰি সজাগতা এইবোৰ পাতিম কিন্তু এই কিছুমান গাঁৱৰ ধৰক অৱসৰপ্ৰাপ্ত শিক্ষক ছ'চিয়েল এক্টিভিষ্ট মহিলা আজিকালি বহুত এই যে আত্মসহায়ক গোটৰ মহিলা বহুত আগভাগ লয় তেওঁলোকক আমি প্ৰশিক্ষণ দিছো যে তোমালোকে আগভাগ ল'বা নিজৰ চুবুৰীটো নিজৰ গাঁওখনৰ নিজৰ সমষ্টিটো পঞ্চায়তখনত তোমালোকে কি কি সমস্যা আছে চিত্ৰৰ সহায়ত এনেকে আলোচনা কৰি ওলোৱাবা এনেই কাগজ এখনত বহি পেঞ্চিলেৰে লিখি পেলাই ওলোৱাতকে এনেকে আলোচনা কৰাত ইট ইজ এন এম্পাৱাৰিং প্ৰচেছ আপুনি পঞ্চায়তৰ অফিচত বহিও লিষ্ট এখন বনায়ো আঁচনি ল'ব পাৰে বিভাগেও টেবুলত বহি জিলাতে ল'ব পাৰে কিন্তু এই যে জেগা সাপেক্ষে মই কৈছো সমস্যা ক'ত লুকাই আছে আপুনি ক'ব নোৱাৰে সমস্যাটোৰ গুৰুত্বটো কি কিহৰ কাৰণে সমস্যাটো হৈছে সমাধানৰ কি উপায় জেগা সাপেক্ষে কিন্তু সমাধান বেলেগ হয় একেটা ইউনিফৰ্ম সমাধানেৰে গোটেই সামৰিব নোৱাৰি বা কাৰণো বেলেগ হয় এতেকে আমি জেগাখনলৈ নোযোৱাকে পৰিকল্পনা আমি কেতিয়াও কৰিব নোৱাৰো এতেকে ৰাইজৰ লগত এই যে আলোচনা ৰাইজক যে এই এক্সাৰচাইজ কৰি থাকোঁতে উপায়টো ক'লো আঁচনিখন ক'লো বিভাগটো ক'লো সজাগ হ'ল আৰু তেওঁলোকে বুজি পালে অ' বস্তুটো এনেকা সমাধান হয় আৰু এবছৰত নোৱাৰিলে এইটো 5 বছৰৰ ভিতৰত আমি সোমোৱাই থলে পৰিকল্পনাটোত আহি যাব বিভাগৰ পৰিকল্পনাত প্ৰতিফলিত হ'ব এতেকে এইটো এটা এম্পাৱাৰিং প্ৰচেছ ৰাইজে উন্নয়নটো ইংলিছত যিটো কয় অ'ন দ্য প্ৰচেছ মানে এইটো মোৰ আঁচনি মই লৈছো আৰু মই এদিন এই আঁচনিৰ ফলটো পাব লাগিব আজি এই আঁচনিখন ভৰাব আমি গ্ৰামসভাত দিমগৈ আৰু গ্ৰামসভাই এখন পঞ্চায়তৰ জৰিয়তে কিতাপ উলিয়াব যে আমি যিবোৰ অভাৱ অভিযোগ সেইটো বৰ দৰকাৰী ৰাইজে যিবোৰ কথা ক'ব চিত্ৰসকল এই যে কোনো এক্সাৰচাইজবোৰ কৰিব তাত যিবোৰ কথা ওলাব কি লাগে কৈছে কি অসুবিধা আছে সেইবোৰ কিন্তু লিপিবদ্ধ হ'ব লাগিব আৰু বিভাগে যিবোৰ উপায় দিছে সেইবোৰ লিপিবদ্ধ হ'ব লাগিব হয় এই বছৰত আমি নোৱাৰিব পাৰোঁ সম্পদ লাগিব সম্পদ আহি থাকিব আমি ৰূপায়ণ কিন্তু ৰাইজৰ লগত বহি এই এই যে প্ৰক্ৰিয়াটো কৰিলোঁ এই যে এফালে ৰাইজ বিভাগ আৰু পঞ্চায়ত গ্ৰামসভা এই এইটো আমি অসমত যদি ছাকচেছফুল কৰিব পাৰোঁ আমি লাগিছো প্ৰশিক্ষণ দিবলৈ যিটো কৰিছো এইটো এটা ব্যৱস্থা যিটো ইংলিছত কয় ইনষ্টিটিউচনেলাইজ যদি কৰি দিব পাৰোঁ বছৰত যদি এটা অভিযান হয় যিবোৰ অন্য ৰাজ্যত অলৰেডি হৈছে কেৰেলা টেৰেলাত আমি এইটো যদি কৰোঁ বিভাগবিলাকে নিজৰ ৰূপায়ণ নিজেই কৰি আছে কৰি থাকক ডিভলিউশ্যন যেতিয়া হোৱা নাই কিন্তু এবাৰ 30 দিনৰ কাৰণে আমি এই অভিযানত যোগদান কৰোঁ এই 10টামান বিভাগ আছে অতি প্ৰয়োজন গাঁৱৰ ৰাইজৰ আমি লগ লাগোঁ আৰু গাঁৱলৈ যাওঁ গাঁৱত গৈ 30 দিন আমি এনেকে পৰিকল্পনাত অংশগ্ৰহণ কৰোঁ আৰু নীতটো কেপচাৰ কৰোঁ এবছৰ ৰূপায়ণ নহ'ব পাৰে 3 বছৰত হওক কিন্তু লিপিবদ্ধ হওক আৰু সেইটো হলে গাঁৱৰ ৰাইজক সেইটো প্ৰচাৰ হ'ব লাগে যে এইখিনি ৰাইজে ক'লে বিচাৰিলে আৰু এই যে ইণ্টাৰেকশ্যনটোত মই আগতেই কৈছো যে ৰাইজক জনাব লাগে একচুৱেলি ইণ্টাৰভেনশ্যনবোৰ কেনেকুৱা হলে প্ৰব্লেমটো পাৰ্মানেণ্ট চলিউশ্যন হয়
আৰু এটা মই দেখো যে গ্রাম এই যে সজাগতা শিবিরবোৰ হৈছে এটা ৰাইজৰ অংশগ্ৰহণ হৈছে দেই লাহে লাহে আহিছে হয়তো আমি একে কোবে এবাৰ এবছৰতে এইটো মানুহৰ মাজত একেবাৰে স্থায়ী ৰূপ দিব নোৱাৰিম কিন্তু কেইবছৰমান গলে বস্তুটো এটা স্থায়ী ৰূপ ৰাইজে বিচাৰিব যে আজি জুন মাহ পালেই এতিয়ালৈকে দেখোন অভিযানটো আৰম্ভ হোৱা নাই নামটো সেইকাৰণে দিছো কেচি ৱৰ্ড এটা আমাৰ গাঁও আমাৰ আঁচনি এইটো এইবছৰ হোৱা নাই কিয় ৰাইজে বিচাৰিব গতিকে এই বস্তুটো এই ৰাইজে আৰু ইয়াত এটা আন এটা দিশ আছে কিছুমান ৰাইজৰ সমস্যাত আঁচনিৰ প্ৰয়োজন নাই ধৰক সজাগতা লাগে কিছুমান এফৰ্ট লাগে এতিয়া ধৰক বহুত কিবা অন্ধবিশ্বাস আছে যিবিলাক ছুপাৰষ্টিচন আছে বা ক'ৰবাত ক'ৰবাত ট্ৰাফিকিং হৈছে তাত হয়তো আইনৰ ব্যৱস্থা লাগে বা ৰাইজৰ সজাগতা লাগে দল সমূহীয়া প্ৰচেষ্টা লাগে মহিলাসকলৰ এটা অভিযান লাগে গাঁৱতে এই এই এনেকুৱা কিছুমান আছে ন' কষ্ট বা ল' কষ্ট ডেভেলপমেণ্ট ক'ত ক'তো কোনোবা এটা কোনোবা এখনে আঁচনি আকৌ পইচা দিবই নালাগে তাত এতেকে ৰাইজে সেইখিনি আগভাগ ললে এনে এই বহুত ক্ষেত্ৰত মই গ্ৰামসভাবিলাক এতিয়া আৰম্ভ হৈছে এই এনেকুৱা কিছুমান বস্তু ওলাই আহিছে আমি জোৰ দিছো এইবিলাক বস্তু এইবিলাক বস্তুৰ কাৰণে কোনো এটা বিভাগ এখন আঁচনি নালাগে ৰাইজে পঞ্চায়ত গ্ৰামসভা লগ লাগি যিবোৰ স্থানীয় অনুষ্ঠান থাকে সেইবিলাক লগ লাগি ইয়াৰ এটা পৰিকল্পনা বেলেগে বনাওঁ সেইটো ৰাইজৰে মাজত সেইটো হ'ব লাগিব ৰাইজৰ কাৰণে ৰাইজৰে কোনোবা এজনে এইটো হয়তো উচতনি দিছে বা তেনেকুৱা সেইটো আমি সজাগ হ'ব লাগিব এনেকুৱা কিছুমান আৰু এটা আমাৰ কথা হৈছে যে গ্ৰামসভা ক'লো গ্ৰামসভাত গাঁৱত কণ্টিনিউটি নাই গ্ৰামসভা এটা অনুষ্ঠান এনেকুৱা অনুষ্ঠান পঞ্চায়ত যেনেকে পাঁচ বছৰৰ মূৰে মূৰে ইলেকশ্যন হয় গাঁওসভাটো কোনো ইলেকশ্যন নহয় নট ইলেক্টেড বা ছিলেক্টেড বডি এইটো ৰাইজৰ অনুষ্ঠান কিন্তু এইটো এটা ৰাইজৰ অনুষ্ঠান হ'লেও এটা স্থায়ী ৰূপ থাকিব লাগে বহুত জেগাত দেখা গৈছে এতিয়া চুবুৰীয়ে চুবুৰীয়ে গ্ৰামসভাখন সৰুকৈও পাতিব পাৰে চুবুৰীয়ে চুবুৰীয়ে গাঁৱে গাঁৱে পাতিব পাৰে আৰু গ্ৰামসভাখন কণ্টিনিউৱাছ হৈ থাকে কনষ্টিটিউচন বা আইনত বা অসম পঞ্চায়ত আইনত চাৰিখন পাতিবলৈ কৈছে এইটো মেণ্ডেটৰী কিন্তু সৰু সৰুকে সমস্যা সাপেক্ষে বিষয় সাপেক্ষে গ্ৰামসভা ৰাইজে পাতি থাকিব পাৰে মহিলা সভা বেলেগে পাতিব পাৰে কণ কণ ল'ৰা ছোৱালীৰ কাৰণে বেলেগে পাতিব পাৰে আজি বিদ্যুতিকৰণ লাগে তাৰ কাৰণে গ্ৰামসভা বেলেগে পাতিব পাৰে এতেকে মই ভাবোঁ গাঁৱৰ ৰাইজৰ বহুত দেখা যায় আজিকালি অনুষ্ঠান প্ৰতিষ্ঠানবোৰ সৃষ্টি হৈছে এতিয়া উন্নয়নৰ কাৰণে গাঁৱৰ ৰাইজৰ নিজৰে কিছুমান কমিটি ছিষ্টেম থাকিব লাগে যে মহিলা উন্নয়ন কমিটি স্বাস্থ্য কমিটি বিভাগীয় কমিটি থাকে চেনিটেশ্যন ড্ৰিংকিং ৱাটাৰ কমিটি এনেকুৱা মিছনবিলাকৰো আছে কিন্তু সেয়া মই ৰাইজৰ মাজত পাৰিপাৰ্শ্বিকতা কমিটি এনেকুৱা বিভিন্ন এই ধৰক খোৱা পানী কমিটি তাৰপিছত অনাময় কমিটি এইবোৰ ৰাইজৰে কমিটি থাকিব লাগে সেই চুবুৰীটোত সেই গাঁওখনত সেইটো বিষয়ত কেনেকৈ আগবাঢ়িছে পৰিকল্পনাত আমি কি ভৰাইছিলোঁ হ'ল নে নাই হৈছে যদি ঠিককে হৈছে নে নাই হোৱা বস্তুটো আমি কেনেকৈ মেইনটেইন মেনেজ কৰি আছোঁ এইবিলাক তেওঁলোকে চাই থাকিব এতেকে এই এই এনেকুৱা এটা স্থানীয় ৰাইজৰে এটা এটা যদি অনুষ্ঠান সৃষ্টি হয় সেইটো হ'লে আমাৰ উন্নয়নী প্ৰক্ৰিয়াটো এটা ধাৰাবাহিকতা আহে উন্নয়নী প্ৰক্ৰিয়াত আজিকালি এই আত্মসহায়ক গোটবিলাকো বহুতখিনি কাম কৰিছে কিন্তু তেওঁলোকৰ যোগেদি এইটো মবিলাইজেশ্যন যিটো ছ'চিয়েল কেপিটেল কয় ৰাইজৰ এটা অনুষ্ঠান সৃষ্টি হৈছে তেওঁলোককো আমি এইকাৰণে ইনভল্ভ কৰিছোঁ এই পৰিকল্পনাত আহা তেওঁলোকে অলৰেডি গাঁৱৰ ৰাইজৰ দুখীয়া মানুহ কেনেকৈ বাচিব লাগে উন্নয়নৰ কি ব্যৱস্থা আছে ৰাইজক কেনেকৈ বুজাব লাগে আঁচনিবোৰ কেনেকৈ ল'ব লাগে সেইবোৰ জানে প্ৰশিক্ষণ দিয়া আছে আমি সেইকাৰণে এই আমাৰ গাঁও আমাৰ আঁচনিত তেওঁলোককো কৰিছোঁ ইনভল্ভ কৰা হৈছে আমি এতিয়ালৈকে প্ৰায় 50,000 গাঁৱৰ মানুহ বিষয়া কৰ্মচাৰী পঞ্চায়তৰ প্ৰতিনিধিৰ বাহিৰেও প্ৰশিক্ষণ দিছোঁ যে অৱসৰপ্ৰাপ্ত শিক্ষক আছে সমাজে কিছুমানৰ ইণ্টাৰেষ্ট আছে কিছুমানৰ হয়তো প্ৰশিক্ষণটো দিয়াৰ পাছতো ইমান ইণ্টাৰেষ্ট লোৱা নাই কিন্তু আমি এনেকে প্ৰশিক্ষণ দি থাকিলে এনেকুৱা এটা শ্ৰেণী ওলাব যিটোৱে উন্নয়নৰ প্ৰতি সজাগ হ'ব স্পিৰিট ফৰ ডেভেলপমেণ্ট বুলি যিটো কয় সেইটো হয়তো আশা কৰিছোঁ এতিয়াই মই দেখিছোঁ এই ৰাইজৰ যিটো কিছু আমাৰ গাঁও আমাৰ আঁচনি গ্ৰামসভাবোৰ হৈছে এক্সাৰচাইজবোৰ হৈছে ৱাৰ্ড সভাবোৰ হৈছে গ্ৰামসভাবোৰ হৈছে তাৰপিছত ড্ৰাফ্ট ষ্টেটাছ ৰিপৰ্ট বুলি কওঁ এইবোৰ এক্সাৰচাইজ কৰাৰ ফলত এই সমষ্টিবিলাক পঞ্চায়তৰ 10টা সমষ্টি এটা এটা ৰিপৰ্ট ওলায় যে সেই সমষ্টিটোত ৰাইজে কি বিচাৰিলে তাৰ এটা ৰিপৰ্ট বনায় ফৰ্মেট আছে বিভিন্ন ছেক্টৰত
অনাময় ব্যৱস্থাৰ ক্ষেত্ৰত, পানী যোগান, বিদ্যুতিকৰণ, আত্মসংস্থাপন, কৃষি, এতিয়া কি বিচাৰিলে, সেইটো এটা ৰিপৰ্ট ওলালে। তাৰপৰা পঞ্চায়ত ভিত্তিত এটা ড্ৰাফ্ট ষ্টেটাছ ৰিপৰ্ট হয় আৰু আল্টিমেটলি সেইটো গৈয়ে পঞ্চায়তখনৰ পৰিকল্পনা, বাৰ্ষিক পৰিকল্পনাৰ ৰূপ লয় আৰু তাত চব ছেক্টৰ সোমাই থাকে। কিন্তু গোটেইখিনি ৰূপায়ণ কিন্তু পঞ্চায়তখনে নকৰিব পাৰে, কাৰণ পঞ্চায়তৰ ভাগত যিখিনি আঁচনি আহিছে, ফৰ্টিন ফাইনেন্স আহিছে, এনৰেগা আহিছে, IUI আছে, প্ৰধানমন্ত্ৰী আৱাস যোজনা বুলি কয় এতিয়া সেইটো আছে, সেইখন আহিছে, এইবিলাক তেওঁলোকে ৰূপায়ণ কৰিব। কিন্তু বাকীখিনি বিভাগবিলাকে দায়িত্ব লৈ ল'ব। এই বিশেষকৈ দহটামান বিভাগ আছে, অনাময় ব্যৱস্থা, খোৱা পানী, পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং, পাৱাৰ, কৃষি, সমাজ কল্যাণ, শিক্ষা, স্বাস্থ্য, জলসিঞ্চন, এই বিভাগবিলাকে নিজৰ নিজৰ যিখিনি পাৰে তেওঁলোকে। ইতিমধ্যে মই দেখিছো, আমি যে কাক চাপিছো, বিভাগবিলাক আহিছে, ওপৰৰ পৰা নিৰ্দেশো দিছে, আজি দুই তিনি মাহৰ ভিতৰত বহুত বিভাগক নিৰ্দেশ দিছে যে তোমালোকে ঘূৰা গাঁৱত যোৱা, গৈছে। কিন্তু এইটো এটা শুভ লক্ষণ, পঞ্চায়তলৈ গৈছে আৰু তেওঁলোকে গৈ পেলাই কৈছে যে এইখিনি আপোনালোকে কৰক, ফৰ্টিন ফাইনেন্সত এইটো আমি কৰি দিওঁ, এই সমস্যাটোতো আমি নাজানো, অৱগত হলো। এতেকে এই দিশৰ পৰা আপুনি যিটো কৈছে, এইখন আঁচনি নহয়, সকলো আঁচনিৰ সুপৰিকল্পনা আৰু ৰূপায়ণৰ কাৰণে এটা ব্যৱস্থা, আৰু এইটো সকলোৰে সহায় লাগিব, ৰাইজৰ লাগিব, প্ৰশাসনৰ লাগিব, জিলা প্ৰশাসনৰ লাগিব, পঞ্চায়তটো আছেই, আৰু আমাৰ যিবিলাক প্ৰতিষ্ঠান আছে, একাডেমিক ইনষ্টিটিউট আছে, মই আৰু অভিযান, আমি সজাগতা শিবিৰ পাতিছোঁ যে এই প্ৰক্ৰিয়াটো অহাৰ আগৰ আগে, আৰম্ভ হোৱাৰ আগে আগে কেম্পেইন কমিটিও বনাই দিছো যে এইবোৰ গাঁৱত প্ৰচাৰ কৰক যে এইটো হ'ব, সেইবোৰ নহ'লে কি, এইবোৰত যদি ৰাইজৰ অংশগ্ৰহণ নাথাকে, কেইজনমান আহি অংশগ্ৰহণ কৰিব, গ্ৰামসভাখন কেইজনমান এটেণ্ড থাকিব, সেই তেওঁলোকৰ স্বাৰ্থত কথা কৈ দিয়ে যদি, এতেকে যিমান ৰাইজ আহে অংশগ্ৰহণ কৰে, অন্তত বছৰত 30 দিন যদি ৰাইজ এইটো সজাগ কৰিব পাৰোঁ, তেতিয়া ধৰক এতিয়া আমাৰ সাধাৰণতে জুন জুলাই পালেহি, তাৰ আগেই হ'ব লাগে। এতিয়া বাৰিষাত কৰাতকে আমি যদি ফেব্ৰুৱাৰী মাৰ্চতে এনেকুৱা অভিযানটো ল'ব পাৰোঁ, তেতিয়াহ'লে ভাল হ'ব বছৰত, আৰু ৰাইজেও সজাগ হৈ থাকিব যে এবছৰ অমুক মাহৰ অমুক 30 দিন কিন্তু আমি ৰেডি হ'ব লাগিব, আমি আৰু বিভাগবিলাকো ৰেডি হ'ব, আৰু তাৰপিছত যাৰ যি শক্তি আছে, কিন্তু এইবছৰ কৰা পৰিকল্পনাটো এইবছৰতে ৰূপায়ণ নহ'ব পাৰে, তেতিয়া তথাপি আকৌ যোৱা বছৰ কৰিলোঁ, এইবছৰ আপোনালোকে কোনকেইটা প্ৰায়ৰিটাইজ কৰিব, আকৌ সেইখনকে কাগজখনকে নি পেলাই সুধকচোন, এনেকে তেতিয়া ক'ব যে এইবাৰ আপোনালোকে এই 10টা লওক, এনেকৈ এই এটা সুন্দৰ ব্যৱস্থা আছে, অতি সাধাৰণ ব্যৱস্থা, এইবিলাক যে কোনো ক'তো লিপিবদ্ধ হৈ থকা নাই বা ক'তো কৰা নাই এনেকুৱা নতুন ব্যৱস্থা নাই, কিন্তু বস্তুটো যথাস্থানত পেলাবলৈ, ইনষ্টিটিউচনেলাইজ কৰিবলৈ সকলোৰে এটা এটা শক্তি লাগিব, আৰু এটা ডাঙৰ চেলেঞ্জ বুলি কওঁ, এইবোৰৰ কাৰণে আকৌ নতুন কিবা কিতাপ পঢ়ি কনচেপ্ট ডেভেলপ কৰা কোনো দৰকাৰ নাই, এইটো এটা মনৰ মিল হৈ পেলাই সকলোৱে যদি একগোট কৰি আমি গাঁওখনলৈ যাওঁ, এইটো এটা ডাঙৰ, সেইকাৰণে আমি এই মেনুৱেল বনালোঁ, আমি যিখন SID ফালৰ পৰা মেনুৱেল এখন বনাইছোঁ, পৰিকল্পনাৰ মেনুৱেল বুলি কৈছোঁ, গাইডলাইনছ বনাইছোঁ, পুস্তিকা বনাইছোঁ, ৰাইজে বুজি পৰাকৈ অসমীয়াত বনাইছোঁ, বহুত সমল ব্যক্তি কয়, কাৰণ আমি আমাৰ প্ৰবক্তা আছে 50জনমান গুৱাহাটী বা 12টা এক্সটেনশ্যন চেণ্টাৰত আছে, কিন্তু অকল সেই প্ৰবক্তাৰে নহ'ব, ইউনিভাৰ্চিটি প্ৰফেচাৰসকল আহিছে, একাডেমিচিয়ানসকল আহিছে, ছ'চিয়েল ৱৰ্কাৰ আহিছে, বিভিন্ন বিভাগৰ বিষয়াসকলকো কিছুমানক আমি সমল ব্যক্তি হিচাপে প্ৰশিক্ষণ দি লৈছোঁ, কাৰণ বিভিন্ন স্তৰত আমাৰ আজি সেই গাঁৱৰ যিখন গাঁও পঞ্চায়ত SHG ছেল্ফ হেল্প গ্ৰুপৰ মেম্বাৰ, তেওঁলোককো আমি সমল ব্যক্তি বনাই লৈছোঁ, যে প্ৰক্ৰিয়াটো হওঁতে কেনেকৈ ৰাইজক গাইড কৰিবা তুমি, তেওঁলোককো আমি সমল ব্যক্তি লৈছোঁ, ইংলিছত ফেচিলিটেটৰ বুলি কয়, কাৰণ এই প্ৰক্ৰিয়াটোত অকল SID যিসকল প্ৰবক্তা তেওঁলোকেই জানিলে নহ'ব, সেই গাঁৱৰ যোনে পৰিকল্পনাত বহিব, এই টেকনিকটো অতি সহজ, পটকে বুজি পায়, এজনী আইতা এদিন মেপ আঁকিছে, ঘৰবোৰ আঁকি গৈ আছে, জলকীয়া পাতি গৈ আছে ৰঙা ৰঙা, বোলো আইতা এইবোৰ জলকীয়াবোৰ কেলে পাতিছে, বোলে ছাৰ এইবোৰ বোপা এই এই মেট্ৰিক পাছ, তাৰমানে এঘৰত কেইটা মেট্ৰিক পাছ আছে, আইতাই বুজি পাই গ'ল বস্তুটো যে চিম্বলাইজ কৰিব লাগে, তেতিয়া কৈছে যে এইবোৰ, তাৰপিছত কোনোবা উপান্ত খেতিয়ক, ক্ষুদ্ৰ খেতিয়ক, ফুল এপাহ বেলেগ কৈছে, এইটো বোলে পুৰুষবোৰ আমি এটা এটা চিম্বল দিম, মহিলাবোৰে স্কুল ড্ৰপ আউটবোৰ এফালে চিম্বল দিম, কম্পিউটাৰ কি যাৰ ঘৰত ইলেক্ট্ৰিক আছে এটা চিন দিম, যাৰ নাই এটা দিম, এই পটককে গাঁওখন চকুৰ আগত ভাহি উঠে এই মেপবিলাক, গতিকে আশা কৰিছোঁ সকলোৱে শিকক, গাঁৱত বহুত মানুহ আছে,
এই প্ৰক্ৰিয়াটো যে প্ৰশাসনে কৰিব এনেকুৱা নহয়, ৰাইজলৈ এৰি দিব লাগে। মই বহুত ভাৰতবৰ্ষৰ জেগাত ঘূৰিছো, ভাৰতবৰ্ষৰ বাহিৰতো দেখিছো যে এনেকে ৰাইজে কৰি কৰি প্ৰশাসনক দিয়েহি, গ্ৰামসভাত দিয়েহি, বা গ্ৰামসভা চবতে নাই, ইকুইভেলেণ্ট যিবিলাক ব্যৱস্থা আছে পঞ্চায়তত নাই, পঞ্চায়ত চবতে নাই, বিভিন্ন দেশত পঞ্চায়ত নাই, অন্য ব্যৱস্থা আছে, সেইবিলাকত দিয়েহি। কিন্তু এই এক্সাৰচাইজবোৰ যেতিয়া লিপিবদ্ধ কৰি লৈ আহে ৰাইজৰ ৰায় সেইটো ইন এ ডকুমেণ্টেড ফৰ্ম, এইটো বৰ দৰকাৰ। আমি আশা কৰিছো যে প্ৰত্যেক বছৰে পঞ্চায়তখনৰ পৰা এখন পুস্তিকা ওলাব য'ত ৰাইজৰ আশা আকাংক্ষা প্ৰতিফলিত হোৱাকে আঁচনিবোৰ দেখুৱাব। এইখিনিয়ে সদ্যহতে কিবা এটা খুব কৰিছো বুলি নকওঁ, এইখন প্ৰচেষ্টা অসম চৰকাৰে লৈছে পঞ্চায়ত আৰু গ্ৰাম উন্নয়নৰ জৰিয়তে, বিভাগৰ জৰিয়তে, এছ আই ডিৰ জৰিয়তে আমি চেষ্টা কৰিছো, সকলোৰে সহায় সহযোগিতা কামনা কৰিছো আৰু আশা কৰিছো আমি আগুৱাই গৈ থাকিম। আমি এই আঁচনিখনৰ বিষয়ে বহুতো কথা গম পালোঁ, বিভাগসকলৰ কথা গম পালোঁ, কোন কোন জড়িত হৈ থাকিব, গ্ৰাম্যৰ ৰাইজখিনি, পঞ্চায়ত বা অন্যান্য বিভাগ তেওঁলোক জড়িত হৈ থাকিব এই আঁচনিখন ৰূপায়ণ কৰাৰ ক্ষেত্ৰত। এতিয়া যিহেতু আপোনালোকে কৈছে যে বহুত গুণী জ্ঞানী ব্যক্তিসকলকো আপোনালোকে প্ৰশিক্ষণ দিব লগা হৈছে, এই প্ৰশিক্ষণ দিয়াৰ ক্ষেত্ৰত আপোনালোকে কিছুমান সমস্যা সন্মুখীন হ'ব লগা হৈছে নেকি? প্ৰশিক্ষণটো মানে সমস্যা বুলি মই নকওঁ, খালি কিন্তু এটা কথা আছে, মই যিহেতু ভাবো প্ৰশিক্ষণ যাক দিয়া গৈছে তেওঁলোকটো অকল এটা ফিল্ডৰ নহয়, বিভিন্ন এটা কথা আছে, ট্ৰান্সফাৰ অফ লাৰ্নিং টু একচুৱেল ফিল্ড চিটুৱেশ্যন, সেইটো আমাৰ কাৰণে এটা চেলেঞ্জ হৈ গৈছে। আজি আপুনি মাতি আনিলে, প্ৰশিক্ষণ দিলে, কাইলৈ হয়তো তেওঁ সময় দিব নোৱাৰিব পাৰে, দিলেও হয়তো যদি তেওঁ এটেনশ্যন দিব নোৱাৰে সেইটো তেওঁ আমাৰ প্ৰচেষ্টাটো অথলে যায়। সেইকাৰণে কোনে প্ৰশিক্ষণ দিব? আমাৰ যিসকল নিৰ্দিষ্ট এপইণ্টেড ফেকাল্টি সেইখিনি থাকিবই, কিন্তু আমাক বহুত সমল ব্যক্তি লাগে, বহুত ৰাইজৰ এন জি অ' প্ৰতিনিধিকো আমি চিলেক্ট কৰিছোঁ যে আহক প্ৰশিক্ষণ লওক, এনেকুৱা আমি সহায় সহযোগিতা বিচাৰিছোঁ। লাইন ডিপাৰ্টমেণ্টবিলাক আহিছে, তেওঁলোক ডিউটিৰ অধীনত যাব, কিন্তু কথা হৈছে প্ৰশিক্ষণটো লৈ লোৱাটো বুজাটো এটা কথা, আনক আকৌ গৈ বুজোৱাটো আন এটা কথা। সেইটো যিটো ট্ৰান্সফাৰ অফ লাৰ্নিং কয়, সেইটোৰ কাৰণে আমি বৰ সাৱধান হ'ব লগা হয় আৰু মডিউলটো চিম্পল হ'ব লাগে। আজি আমি বহুত কথা বুজাই দিলোঁ, সেই বহুত একাডেমিক এক্সাৰচাইজ কৰিলোঁ, এইবোৰ একো লাভ নাই। আমি মডিউল এই যিখন মেনুৱেল বনাওঁ, আজি যোৱা বছৰৰ আগষ্ট মাহৰ পৰা বনাই আছোঁ, ধৰক বনাওঁতে আমি প্ৰত্যেকটো চেপ্টাৰ বনাই পেলাই গাঁৱলৈ যাওঁ। আমাৰ কেৰেলাৰ পৰাও হেৰি আহিছে, মানে এক্সপাৰ্ট আহিছে, আমাৰ প্ৰফেচাৰসকল, মোৰ বন্ধু আছে কেৰেলাত, ইনষ্টিটিউট আছে, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, পঞ্চায়তী ৰাজ মন্ত্ৰালয়ে আমাক যথেষ্ট সহায় কৰিছে যোৱা বছৰ এটা বছৰত। এতিয়া ইউ এন ডি পি, ইউনিচেফ এক্সপাৰ্ট আছে আমাৰ লগত, এছ আই ডিত ইউনিচেফ এটা প্ৰতিষ্ঠানেই সৃষ্টি কৰিছে। এওঁলোকৰ সহায়ত আমি সমল ব্যক্তিখিনি সৃষ্টি কৰি এই যে মেনুৱেলখন বনাওঁ, প্ৰত্যেকটো চেপ্টাৰ এটা চেপ্টাৰ বনাই আকৌ আমি গাঁৱলৈ যাওঁ, ইংলিছত কয় ভেলিডেশ্যন, যে এইটো বস্তু বনালেও হয় বাট ইট ইজ ডুয়েবল অৰ নট, এইটো এনেই এটা বনাই পেলাই এক্সাৰচাইজবোৰ অসম্ভৱ এক্সাৰচাইজ হ'ব, গাঁৱৰ ৰাইজে বুজিয়ে নাপাব আৰু পঞ্চায়তো আৰু চব। এতিয়াও অসমত এনেকে পাৰ্টিচিপেটৰী প্লেনিং কৰা মাইণ্ড ছেট এটা সৃষ্টি কৰিব লগা হৈছে, কাৰণ আগতে ৰাইজে এনেকে কৈছে, কিছুমান বিভাগত হৈছে, নোহোৱা নহয় দেই, কিন্তু এটা ৰেগুলাৰ বেচিছত কৰা অভ্যাস নাই। বিষয়াসকলৰো ইমান এটা এনেকুৱা এ পি আৰ এ টি আৰ এ কৰা অৱস্থা ব্যৱস্থা আগতে নাছিল, আছে গাইডলাইন, এতিয়া নতুন হৈছে। এতেকে এই বস্তুটো নতুন শিকাই বুজাই কৰোৱা অভ্যাস কৰা আৰু সেই 30 দিনত যাতে আমি সকলো যাব পাৰোঁ। আৰু এটা কথা, বস্তুটো ৰাইজে কোৱাৰ পাছত কেনেকে আমি সেইটো সমস্যাৰ পৰা চলিউশ্যনলৈ ট্ৰান্সফাৰ কৰিম, এনেইতো সমস্যা বহুত কব, কেতিয়াবা পাৰ হৈ গুচি যায়। ইমপ্লিমেণ্টেশ্যনটো এটা বিশাল বিষয়, আমি ইমপ্লিমেণ্টেশ্যনলৈ অহা, আজি মই যিখিনি কথা কৈ আছো পৰিকল্পনাতে সীমাবদ্ধ, ইমপ্লিমেণ্টেশ্যনৰ কাৰণে আকৌ বেলেগে মেনুৱেল লাগিব, বেলেগে ব্যৱস্থা লাগিব, সেইটো আমাৰ ৰুলছ ৰেগুলেশ্যন অলৰেডি আছে, অসম চৰকাৰৰ আছে, চব বিভাগৰে আছে, সেইবোৰ আমি অৱলম্বন কৰিব লাগিব। আকৌ হয়তো এই গাঁও পৰিকল্পনাৰ লগত জড়িত ৰূপায়ণৰ মেনুৱেল বেলেগে বনাব লাগিব, তাৰ কাৰণে আমি আগভাগ লৈছো, একাউণ্টছ মেনুৱেল লাগিব, প্ৰকিউৰমেণ্ট মেনুৱেল লাগিব, এইবোৰ আমি ভাবিছো, চিন্তা চৰ্চা কেইখনমান আগো বাঢ়িছে, অডিট, একাউণ্ট, বাজেটিং এইবিলাক লাগে, পঞ্চায়তৰ বিত্তীয় ব্যৱস্থাটো, প্ৰশাসনিক ব্যৱস্থাটো, পঞ্চায়তত হিচাপ নিকাচ ৰখা, আজিকালি
প্ৰিয়াসব বুলি কম্পিউটাৰত ৰাখে এইবিলাক আগবাঢ়িছে অসমত কিন্তু এইটো এটা পুৰস্কাৰো পাইছে পঞ্চায়তত যে মানে ছফ্টৱেৰত একাউণ্টিং ছিষ্টেম এইবিলাক চব সকলো পঞ্চায়ততে কম্পিউটাৰৰ ব্যৱস্থা কৰা হৈছে এইবোৰ এটা আমি যথেষ্ট আগবাঢ়িছো বুলি ক'ব খুজিছো কিন্তু কৰিবলৈ যাওঁতে এই যে আপুনি ক'লে প্ৰশিক্ষণ ব্যৱস্থাটোত কাক দিম কোনে দিব তেওঁ গৈ গাঁৱত কি শিকাব আৰু গাঁৱৰ মানুহ ছিলেক্ট কৰি লৈ যোন যিজনে কোঅৰ্ডিনেট কৰিব ফেচিলিটেট কৰিব তেওঁ কিন্তু মানুহজন ভাল হ'ব লাগিব কেতিয়াবা গাঁৱত কিন্তু ভুল সিদ্ধান্ত হলে কেতিয়াবা দিগদাৰো হয় সেইকাৰণে আমি যিমান পাৰো সজাগতাৰ জৰিয়তে চব আহক কোনো এজন ব্যক্তিৰ হাতত বা এখন কমিটিৰ হাতত আমি পৰিকল্পনাটো অৰ্পণ কৰিব খোজে পঞ্চায়তটো থাকিবই লাগিব গ্ৰামসভা থাকিবই লাগিব কিন্তু যেতিয়া পৰিকল্পনাটো সৃষ্টি কৰিব তেতিয়া স্কুল কলেজ যিবোৰ ৰাইজৰ অনুষ্ঠান সকলো আহক সকলোৱে উপস্থাপন কৰক আৰু সেইটো লিপিবদ্ধ হওক আৰু প্ৰায়োৰিটাইজটো পঞ্চায়ততে গ্ৰামসভাতে হওক তেতিয়া কোনো এখন কমিটি অকল পঞ্চায়তে কৰিলে সেইটো নহয় ৰাইজৰ পৰিকল্পনা কোনো অফিচৰ পৰিকল্পনা অফিচে ফেচিলিটেট কৰিব বিষয়াসকলে ফেচিলিটেট কৰিব ৰাইজৰ বস্তু এইটো আৰু সেইটো ভাৱত আমি ল'ব লাগিব সেইকাৰণে গ্ৰামসভাখন সক্ৰিয় কৰাটো খুব দৰকাৰ আৰু গ্ৰামসভালৈ যে ৰাইজ আহিব লাগে এতিয়া সকলো বিভাগ গলে কিন্তু গ্ৰামসভালৈ ৰাইজ আহিব কেইখনমান আঁচনিৰ কাৰণে একেখন আঁচনি জানোৱে আৰু পঞ্চায়তে ৰূপায়ণ কৰে এবাৰ মোৰ পাব লগা একো নাই কিন্তু অন্য ঠাইত দেখিব গ্ৰামসভাবিলাক যেতিয়া বহে সকলো বিভাগৰ প্ৰতিনিধি থাকিলে সেই বিভাগৰ যি উজৰাপত্তি থাকে যিটো ছচিয়েল অডিট কওঁ লগে লগে হৈ যায় এইদিন মই এখন অন্ধ্ৰপ্ৰদেশৰ গ্ৰামসভাত আছিলো তাত বহিছো তাত দেখিছো চব বিভাগৰ মানুহে জবাব দিব লগা হৈছে যে খোৱা বস্তু আহোঁতে কিয় গেলামালৰ দোকানত ভালকে পোৱা নাই কিবা এটা হ'ব ডক্টৰ কিয় ভেটেনেৰি ডক্টৰজন ফিল্ডলৈ কিয় যোৱা নাই সেইটো আকৌ জবাব দিব লগা হৈছে স্কুললৈ ল'ৰা ছোৱালী গৈছে মাষ্টৰ আহিছে ল'ৰা ছোৱালী নোযোৱা কেছ এটা পাত দেখিছো মই এই মাক বাপেকক সুধিছে আপোনাৰ কিয় কিবা সমস্যা হৈছে যদি আমাক কওক ল'ৰা ছোৱালীকেইটা ড্ৰপ আউট কিয় হৈছে এই গ্ৰামসভাখনত বহুত বিষয় উন্নয়ন কেইখনমান আঁচনিৰ দ্বাৰা আৰু সমাধান হ'ব নোৱাৰে আঁচনিটো চৰকাৰে বহুত লৈছে ধৰক কিন্তু গাঁৱৰ যিটো কৰণীয় আঁচনিখন ছাকচেছ কৰা ছাষ্টেইন কৰা বা বহুত বস্তু আছে আমি আঁচনিখন অহাৰ নাহিলেও কিছু কৰিব পাৰোঁ গাঁৱৰ ৰাইজে যিটো আমাৰ কৰিব পৰা সুবিধা থাকে সজাগতাৰ অভাৱত কিছুমান আমাৰ নহয় আমি বহুত ব্যৱস্থা হাতত লৈ গাঁৱৰ উন্নয়ন কিছুমান কাম আমি কৰিব পাৰোঁ বহুত জেগাত মই দেখিছোঁ ডনেশ্যনেও কাম দিয়ে গাঁৱৰ ৰাইজে বহুত কথা আঁচনিখন আহিছে ল'ব কিন্তু এতিয়াও পৰিকল্পনাত দুবছৰ পাছতে হ'ব ধৰক কিন্তু গাঁৱৰ ৰাইজে ধুনীয়াকৈ বস্তুটো বনাইছে অলপ অলপ খৰচাকৈ মই কোৱা নাই যে চব বস্তু গাঁৱৰ ৰাইজে ডনেশ্যন কৰিব লাগিব কিন্তু কৰে তেনেকুৱা হ'ব দিয়া বহুত বহুত প্ৰতিষ্ঠান আছে আমাৰ কোম্পেনী আছে তেওঁলোকৰ চি এছ আৰ আছে সেইবিলাকো সহায় কৰিছে গতিকে গাঁৱৰ অকল চৰকাৰী আঁচনিয়েই গাঁৱৰ উন্নয়ন কৰিব এইটো নহয় বহুত সংস্থা আমাৰ কোম্পেনী আজিকালি আহিছে সেইবিলাকো গাঁৱৰ ফালে কিছুমান প্ৰাথমিক চাহিদা পূৰ্ণ কৰাত তেওঁলোকো যাতে আগবাঢ়ি আহে আমি লাহে লাহে ৰিকুৱেষ্ট কৰিম আমাৰ এই পৰিকল্পনাত যদি কোম্পেনীবিলাক আহে তেওঁলোকৰ চি এছ আৰৰ জৰিয়তে যদি অলপো আমাক সহায় কৰে পঞ্চায়তবিলাকক তেতিয়াও আগবাঢ়িব বহুত ক্ষেত্ৰত গতিকে এইখিনি ব্যৱস্থা যাতে আগুৱাই থাকে ত্বৰান্বিত হৈ থাকে আশা কৰিছোঁ আমি এটা গাঁওবিলাকত নতুন ৰূপ দেখিম বুলি ভাবিছো বিশেষকৈ পঞ্চায়তৰ জৰিয়তে যিহেতু আমি গাঁৱৰ মানে কি ধৰণে গাঁও উন্নয়ন গ্ৰাম্য উন্নয়ন কৰিব পাৰি তাৰ বিষয়ে আমি বহুত ভালকে আমি এতিয়া গম পালো আৰু যিখন আঁচনি আপোনালোকে এতিয়া লিপিবদ্ধ কৰি ওলাইছে সেইখন যদি সঁচাকে ৰূপায়ণ হয় হয়তো আমি আশা কৰোঁ গাঁৱৰ বহুত উন্নতি হ'ব বহুতো দিশত উন্নতি হ'ব যিহেতু মই শিক্ষা বিভাগৰ ফালৰ পৰা মই অকণমান খালি জানিব বিচাৰিছো আমাৰ স্কিল ডেভেলপমেণ্ট যিটো কয় স্কিল ডেভেলপমেণ্ট আৰু শিক্ষাৰ কাৰণেও হয়তো আঁচনি আছে কেনেকৈ শিক্ষা মানদণ্ড উন্নত কৰিব পাৰি তাৰ বিষয়েও মই যি ভাবোঁ আপোনালোকৰ তাত আঁচনি আছে এই স্কিল ডেভেলপমেণ্ট মানে আমাৰ যিটো কৌশলৰ বিকাশ কৰিবৰ কাৰণে আমাৰ যিহেতু আমি আজি এখন ইউনিভাৰ্চিটিৰ ফালৰ পৰা এই অনুষ্ঠানটো কৰিছোঁ আমাৰ লাৰ্ণাৰখিনিৰ কাৰণে আপুনি কিবা এটা মানে ক'ব বিচাৰিব নেকি কি ধৰণৰ প্ৰগ্ৰেম কৰিলে বা কি ধৰণৰ কোৰ্ছ কৰিলে তেওঁলোকৰ মানে সৰু সৰু কোৰ্ছ ধৰক কি কিখিনি কৰিলে তেওঁলোকৰ উন্নয়ন মানে দে কেন গেট এমপ্লয়মেণ্ট মানে আজিৰ দিনত এমপ্লয়মেণ্ট অৰিয়েণ্টেড কিবা এনেকুৱা কোৰ্ছ
ঠিক কব পাৰিব নেকি তেওঁলোকে কি কৰিলে তেওঁলোকে পাব স্কিল ডেভেলপমেন্টটো এটা ডাঙৰ বিষয় চৰকাৰে যথেষ্ট গুৰুত্ব দিছে কেন্দ্ৰীয় চৰকাৰ হওক ৰাজ্য চৰকাৰ হওক নতুন চৰকাৰে যথেষ্ট আপুনি কৈছে এতিয়া এই স্কিল ডেভেলপমেণ্টৰ কাৰণে অসমতো এজেঞ্চি স্কিলৰ কাৰণে বিভাগে এটা সৃষ্টি হ'ব বুলি শুনিছো আৰু আমাৰ ষ্টেট ৰুৰেল লাইভলিহুড মিছন আছে আৰু এইবিলাকত যথেষ্ট স্কিলৰ সৃষ্টি কৰা হ'ব লগত প্লেচমেণ্টৰো ব্যৱস্থা কৰা হৈছে সুন্দৰ সুবিধা তেওঁলোকে সজাগতা সৃষ্টি কৰিছে পঞ্চায়তত আমাৰ এটা আঁচনি আছে আত্মসংস্থাপনমূলক মই কৈছো ন আমি আঁচনিও অলপ ৰূপায়ণ কৰো আত্মসংস্থাপনমূলক এখন আঁচনি আছে যেতিয়া এই ল'ৰা ছোৱালী কিছুক আমি আত্মসংস্থাপন দিওঁ যুটীয়া দায়বদ্ধ গ্ৰুপ বুলি কয় চাৰিজনীয়া দুজনীয়া আৰু কাৰোবাক অকলেও দিওঁ এই ছাবচিডি চৰকাৰে দিছে সেইখিনি দিবলৈ যাওঁতে সেই মানুহখিনিক ল'ৰা ছোৱালীখিনিক আমি কৌশলগত জ্ঞানটো একেবাৰে ডেভেলপ নহ'লেও আপগ্ৰেড কৰোঁ সেইকাৰণে আমি আমাৰ প্ৰশিক্ষণ কেন্দ্ৰবিলাকত বাৰটা চেণ্টাৰে হওক আমাৰ এছ আই ডি দুটা কেম্পাছ আছে ইয়াত আৰু কাহিকুচি সেইবিলাকতো আমি স্কিল ডেভেলপমেণ্টৰ ব্যৱস্থা কৰিছো ইউনিভাৰ্চিটি মানে আমাৰ আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি কলেজবিলাক ভেটেনেৰি কলেজ ফিচাৰী কলেজ তাতো আমি ট্ৰেইনিং দিওঁ প্ৰাথমিক খণ্ডটোৰ ক্ষেত্ৰত আৰু বহুত আজিকালি অকল লোন মানুহে কৃষি আৰু আনুষাংগিক বিষয়তে নলয় বহুত বিষয়ত লয় ফাষ্ট ফুড আই টি ছেক্টৰ সেইবিলাক তেনেকে আমি নিজেই প্ৰশিক্ষণৰ কৌশলগত জ্ঞানৰ প্ৰশিক্ষণ দিছো আজিকালি হস্পিটেলিটি ছেক্টৰত সেইবিলাকত আমি সোমোৱাব নাই পৰা যদিও অসমত এই ষ্টেট ৰুৰেল লাইভলিহুড ছচাইটি এমপ্লয়মেণ্ট জেনেৰেশ্যন মিছন এইবিলাকে বহুত ব্যৱস্থা হাতত লৈছে পৰিকল্পনা আৰু এতিয়া আৰু হাতত লোৱা ল'ব বুলি শুনিছো এটা বিভাগেই সৃষ্টি হ'ব এতেকে কেন্দ্ৰীয় চৰকাৰেও বহুত ব্যৱস্থা লৈছে এই ক্ৰমান্বয়ে এইটো কিন্তু তাৰ কাৰণে যথেষ্ট প্ৰচাৰ লাগিব আৰু এটা কথা ল'ৰা ছোৱালীবিলাকে আগবাঢ়িও আহিব লাগিব আৰু তেওঁলোকে সাধাৰণতে কেতিয়াবা অসমৰ বাহিৰত গৈও প্ৰশিক্ষণ ল'ব লগা হয় সংস্থাপিত হ'ব লগা হয় সেইটো তাৰ কাৰণে মানসিক প্ৰস্তুতি লাগে ঘৰখনে এৰি দিবও লাগে তেওঁ কিমান পাবগৈ এই পোষ্ট প্লেচমেণ্ট যিটো ট্ৰেকিং সেইটো বৰ দৰকাৰ মানুহে যে দেখা যায় মাক বাপেক বহুত চিন্তাত থাকে কেতিয়াবা তেতিয়ালৈকে যে বুজে যে তেওঁ সি নিৰাপদ তেতিয়া সিহঁতক যাবলৈ কেতিয়াও বাধা নিদিয়ে আৰু উপযুক্ত এটা হেৰি মানে যিটো পাৰিশ্ৰমিক পাব লাগে দূৰ এখন ৰাজ্যত থাকেগৈ তেতিয়া আমি সেইটো কৰা নাই কিন্তু আমি যিটো দিওঁ প্ৰশিক্ষণ দিওঁ এছ আই ডি বেংকৰ লীল আত্মসংস্থাপন জেগাতে কৰি দিওঁ তথাপি এইটো প্লেচমেণ্ট যোৱাটো খুব ভাল অসমৰ বাহিৰত গৈ বহুতে ওপৰলৈও গৈছে অকল যে লেবাৰ জাতীয় বা তেনেকুৱা নিম্ন খাপৰ হেৰি নহয় ওপৰলৈও পাইছেগৈ আজিকালি যিটো প্ৰগ্ৰেছ হৈ গৈ থাকে এতেকে সেই সেই ধৰণৰ বহুত ব্যৱস্থা হৈছে কলেজবিলাকত অলপ সজাগতা শিবিৰ পাতিলে মই ভাবোঁ ময়ো অকণমান আগতে ব্যৱস্থা লৈছিলোঁ কিন্তু এটা কথা হয় যেতিয়া ল'ৰা ছোৱালী পঢ়ি থাকে তেতিয়া হয়তো বহুত ভাবে স্কিলত গৈ আত্মসংস্থাপন ল'ম বা স্কিল ট্ৰেইনিং লৈ ক'ৰবাত মই সাধাৰণ এনেকুৱা কিবা কৰিম এইটো নাভাবিবও পাৰে তেওঁলোকে এতিয়া ময়ো আগতে কলেজ গুৱাহাটী ইউনিভাৰ্চিটিৰ জৰিয়তে মই আৰু মোৰ কম মোৰ যিটো সহকৰ্মীসকলৰ জৰিয়তে আমি গাঁও পঞ্চায়ত কি কয় কলেজবিলাকলৈ গৈছিলোঁ সজাগতা এইবোৰ পাতিছিলোঁ তেতিয়া এটা কথা মই মন কৰিলোঁ তেতিয়া তেওঁলোকক এই এনেকুৱা আত্মসংস্থাপনমূলক ব্যৱস্থাবোৰ ল'বলৈ ক'লে খুব এটা ভাল নাপায় মইতো বহুতে ভাবি আছে মই ভাল কাম কৰিম অমুক কৰিম কিন্তু অলপ দিনৰ পাছত মই দেখিছোঁ সেই তাৰে মাজৰে ল'ৰা ছোৱালী আকৌ এছ আই ডিলৈ আহিছে আত্মসংস্থাপন লৈছে তেতিয়া এজন ল'ৰাই মোক ধামালিকে কোৱা মনত আছে ভেলিডিক্টি ফাংচনত স্কিল ট্ৰেইনিং এটাৰ যে ছাৰ বহুত পঢ়িলো মই এম এ ইন হিষ্ট্ৰী কোন ৰজাই কাক কি কৰিলে ক'ত মাৰিলে ইংলেণ্ডৰ বুৰঞ্জীও মোৰ জানো কিন্তু গৰু পুহিবলৈ আপোনালোকে ইয়াত শিকিলো এতিয়া মই খুব হাঁহিলো তাৰপিছত তেওঁ হয়তো আত্মসংস্থাপন পালে আমাৰো ঋণ ল'লে এতিয়া ক'ব নোৱাৰি কিন্তু স্কিলটো খুব দৰকাৰ আৰু স্কুলীয়া মই নাজানো আপুনি এডুকেশ্যনৰ বুলি কৈছে আপোনালোকে কেৰিকুলামত পাৰিলে এই আত্মসংস্থাপনমূলক দিশবোৰ স্কিল কৌশলগত জ্ঞানৰ প্ৰয়োজনীয়তাবোৰ অলপ তলৰ পৰাই দিলে ভাল হয় এতিয়া আমাৰ ইউনিভাৰ্চিটিৰ ফালৰ পৰা মানে কিছুমান কোৰ্ছ
স্কিল ডেভেলপমেণ্টৰ কোৰ্ছ কিছুমান এন এছ টি চিৰ থ্ৰুৰে আমি ডেভেলপ কৰিছোঁ, ডেভেলপ কৰা গৈছে, অথচ এতিয়া এতিয়ালৈকে হোৱা নাই, ৰূপায়ণ কৰা হোৱা নাই, কিন্তু এতিয়া কোৰ্ছ ডেভেলপমেণ্ট, কেৰিকুলাম ডেভেলপমেণ্ট হৈ গৈছে, কিন্তু ইমপ্লিমেণ্টেশ্যন হ'বলৈ বাকী আছে সেইখিনি। আৰু আপোনালোকে কি কি হেণ্ডিক আপোনালোকৰ ইউনিভাৰ্চিটিও আগভাগ লৈছে এই ক্ষেত্ৰত, আমি এছ আৰ ডিৰ লগত আমি কথায়ো তেওঁলোকে আহিছে, মই পাৰোঁ যিখিনি আমি যুটীয়াভাৱে কৰিব পাৰোঁ, অসমৰ এখন ইউনিভাৰ্চিটি, এইটো মই আমি এছ আই ডি ফালৰ পৰা খুব সুখী হ'ম যদি কে কে হেণ্ডিকৰ লগত যিখিনিকে পাৰোঁ। আই টি চেক্টৰতো বহুত কৰিব লগা আছে প্ৰশিক্ষণৰ ক্ষেত্ৰত, অকল বিষয়া কৰ্মচাৰীক আই টি প্ৰশিক্ষণটো আমি দিবই লাগে, আণ্ডাৰ প্ৰগ্ৰামছ বহুত ছফ্টৱেৰ আছে, এইবোৰ আমি দি থাকোঁ, কিন্তু কোনোবাই যদি শিকিব খোজে আত্মসংস্থাপনমূলক, সেয়াও আমি দিব পাৰোঁ। মই আপোনালোকৰ পঞ্জীয়কৰ লগত কথা পাতিছোঁ, যুটীয়াভাৱে পাৰিলে আমি এনেকুৱা কোৰ্ছ আই টি ৰিলেটেড স্কিল ডেভেলপমেণ্ট আপগ্ৰেডেশ্যন আত্মসংস্থাপনমূলক দিব পাৰিলে আমি ভাল পাওঁ। ধন্যবাদ লাগি ডাঙৰীয়া, আজি ইমানখিনিতে আমাৰ অনুষ্ঠান সামৰিলোঁ, আৰু হয়তো বহুতখিনি কথা আপোনাৰ পৰা জানিব পাৰিলোঁ, আৰু আশা কৰোঁ আগলৈ গৈ আৰু বহুতখিনি কথা জানিবলৈ, বা এই ৰূপায়ণ কি ধৰণে ৰূপায়ণ কৰিব সেই তাৰ বিষয়ে, বা ৰূপায়ণ হোৱাৰ পিছত কি ধৰণৰ ফলাফল পালে তাৰ বিষয়ে জানিবলৈ আকৌ এই অনুষ্ঠানটিত আপোনাক আমন্ত্ৰণ কৰিম। আজিৰ বাবে ইমানতে সমাপ্ত কৰিলোঁ, থেংক ইউ।